ग्राहकर रूपत आहे दुकानलै बस्तु किनार चलेरे तन्न तन्नकै करे परीक्षा तार पासत खुजुक बुझी केश बक्स लै उधाउ सुर देवबारे सन्ध्या प्राय 6 बजात उलुअनिर विपुल ओझा नामर व्यक्तिजनर दुकानलै गैछिल दुजन असिनाकी युवक दुकानत उपस्थित हुई सामग्री किनार चलेरे युवक दुगराकिये केश बक्स लै उधाउ हय एटा सप्ताहे कलियाबरर कोरितल उलुअनि आरु सतियालत संघटित हुई आहिछे एने घटना दुकान एरि बाहिरले उलाइ गलेई नायकिया हय केश बक्स सम्पूर्ण केश बक्स तुनिछे उठाइ पेले মোক মাল ললে আগতে তার আগতে মই নাছিলোঁ নথকা মাইকী মানুহ আছিল মাইকী মানুহৰ পৰা মাল জোখালে বহুত মাল জোখালে জোখাই সেই সময়ত মই আহি পালোঁ তেওঁলোক আঁতৰি গুচি গ'ল গৈ ঘূৰি আহি আকৌ মোক কৈছে যে আমাৰ বলেৰ' গাড়ী এখন আছিল উলনি ৰিজাৰ্ভত এক্সিডেণ্ট হ'ল ফোন কৰিলে তালৈ গুচি গ'লোঁ তাৰপৰা আকৌ ঘূৰি আহি কৈছে মোক কৈছে যে খুৰা আপুনি বেয়া পাইছে চাগে মাল নিনিয়াৰ কাৰণে মালখিনি নিনিয়াৰ কাৰণে মই বেয়া পোৱা নাই মোৰ মাল নিয়া নাই মই আকৌ বাকী থৈ দিম তাৰপিছত কৈছে হেৰি মই আটা 2 কেজি কম হ'ব আপুনি আটা 2 কেজি আৰু দিয়ক মই জুখিবলৈ যাওঁতে সেই কেছ বক্সটো লৈ ঘপককৈ গাড়ী ষ্টাৰ্ট দিয়াই আছে পালচাৰ গাড়ী তাত উঠি দৌললে মই দৌৰি আহি ধৰি মানে ধৰিবলৈ বিচাৰিলোঁ ধৰিব নোৱাৰিলোঁ মানে কিন্তু দেওবাৰে দিন বেয়া আছিল চুৰটোৰ এখন দোকানৰ পৰা কেছ বক্স লৈ পলাব খোজোঁতেই হাতে লোতে ধৰা পৰিল চুৰটো দোকানৰ অকণমান আগফালে আহোঁতেই এজন দুজন ল'ৰা আহিছিল এজনে কেছ বক্সটো এজন বাইকত উঠাই দিলে তাৰপিছত মোৰ গৈ তেওঁ যিজন আছিল এজনক ধৰিলোঁ তেওঁ ৰাইজে ধৰি মেলি আহি থানাত গতাই দিলে থানাত কেছ দিছে নে থানাত কেছ দিছে পুলিচে কি কয় পুলিচে ইনকোৱাৰী কৰিম বুলি কৈছে পিছত আৰক্ষীৰ লোকক মাতি স্থানীয় লোকে গতাই দিয়ে চুৰটোক কলিয়াবৰৰ পৰা দীপু বৰাৰ ৰিপৰ্ট টাইম 8